Hello, students. মোৰ মাতটো শুনিছানে তোমালোকে? Hello, good evening. মোৰ মাতটো শুনিছা? Am I audible? মোৰ মাতটো শুনিছা? শুনিছা চাগে ন? Because মই শুনা পাইছো. Hello, everybody. Hello, my dear class 10 students. Welcome to Gyan Panda. Gyan Pandar এটা নতুন live class লৈ মই তোমালোক সকলোকে স্বাগতম জনাইছো। So, I hope তোমালোক ভালে আছা ন? হয়নে? ভালে আছা নে? আৰু প্ৰিপাৰেচন কেনেকুৱা চলিছে? হাফ ইয়াৰলি প্ৰিপাৰেচন কেনেকুৱা চলিছে? তোমালোকৰ এবাৰ জনাবা। মোৰ খবৰ ভাল। মধু yes তোমাৰ কিবা মানে ডাউট আছে বা কিবা সুধিবলগীয়া আছে যদি তুমি সুধিব পাৰা। Assamese Cultural Store. Okay, Gyandeep. All right, Gyandeep কি খবৰ তোমাৰ? ভালে আছানে? মোৰ খবৰ ভাল আলজমি। Good evening, good evening. চলো সো তোমালোকৰ খবৰ ভাল যিহেতুকে জুনে জুনে মোক খবৰ সুধিছা মোৰো খবৰ ভাল সো তোমালোকে গম পাইছা ন আজি কি কৰিম আজি আমি তোমালোকৰ কাৰণে লৈ আনিছো এটা হাফ ইয়াৰলি প্ৰেক্টিস সেশন ঠিক আছে সো আজি সোৱা তোমালোকৰ হাফ ইয়াৰলি তোমালোকে ইতিমধ্যে গম পাইছাই যে মই বায়োলজি পঢ়াও right so তোমালোকৰ half yearly SEBA G2 syllabus দিছে so biology to 3টা chapter দিছে হয় না নহয় life process দিছে control coordination দিছে heredity and evolution দিছে so এই 3টা chapter ৰ লগতে sources of energy যোনটো physics ৰ chapter হয় হেতুৰো revision আমি মানে মই তোমালোকক কৰাম ঠিক আছে আৰু এই সেশনটো আজি গম পাইছে যেহেতুকে ইংলিশ মিডিয়াম চেনেলটো আছে সো আজিৰ সেশনটো আজিৰ লাইভ ক্লাসটো particularly বা স্পেশালি মই এটো কম যে ইংলিশ মিডিয়াম ষ্টুডেন্টছৰ কাৰণে হয় কিন্তু তোমালোকে চিন্তা কৰিব নালাগে এছএমএছ মিডিয়াম ষ্টুডেন্টছ খিনি কাৰণ এইখিনি মই তোমালোকক আকৌ অসমীয়া মাধ্যমতো তোমালোকক মই পঢ়াম most probably next Wednesday অহা বুধবাৰে মই একেখিনি কোৱেশ্চনছ ওকে তোমালোকৰ লগত প্ৰেক্টিস কৰিম ঠিক আছে সো কোনো ষ্টুডেন্টছক বেছিকৈ বা কমকে মই নপঢ়াও চিন্তা নকৰিবা কিন্তু আজি particularly আমাৰ সেশনটো ৰাখা হৈছে ইংলিশ মিডিয়াম ষ্টুডেন্টছৰ কাৰণে So, ji hokol Assamese medium students aji attend hoisa tumalukeও I guess buji paba kotha khini kitu words for junkhini thakibo hekhini jehetuke English medium ot thakibo so tumaluke potoke buji napabo para so tumaluke etu naphabiba je eku buji napalu of course tumaluke buji napaba karon words junbur likha thakibo hebur English ot thakibo so tumaluke questions bur dekhi eku buji poa nai he bostu to tumaluke anibo nalage karon tumalukor karone moi akoi ekhini questions loi anim অসমীয়া মাধ্যমৰ ছাত্ৰ ছাত্ৰী সকলৰ বাবে ঠিক আছে আৰু মই স্পেশালি কি কৰিছো তোমালোকৰ হাফ ইয়াৰলিৰ কাৰণে প্ৰিভিয়াস ইয়াৰ যোনবোৰ কোৱেশ্চনছ হয় বেলেগ বেলেগ ডিস্ট্ৰিক্টত যেনেকুৱা ধৰণৰ কোৱেশ্চনছ আহিছে এই পাৰ্টিকুলাৰ 4টা চেপ্টাৰৰ সো হে পাৰ্টিকুলাৰ 4টা চেপ্টাৰৰ বেলেগ বেলেগ ডিস্ট্ৰিক্টৰ কোৱেশ্চনছ বুৰে মই তোমালোকৰ লগত প্ৰেক্টিস কৰিম আৰু লগতে স্যাম্পল পেপাৰ এবাৰটো সায়েন্সৰ এতিয়ালৈকে দিয়া নাই So, আগৰ sample paper questions কিছুমান লৈ আনিছো ঠিক আছে সো তোমালোকে গম পাইছা আমি কি কৰিম আমি আজি সায়েন্স প্লে কিয় দিছো কাৰণ বায়োলজি 3টা চেপ্টাৰৰ লগত in addition to those 3 chapters আমি এটা ফিজিক্সৰ চেপ্টাৰো কৰিম লগতে ঠিক আছে বুজি পাইছা Okay, English medium students আছে কমকে আছে Assamese mediumৰ তুলনাত গটিকে আমি কমকে থাকিলেও হেতক ইগনোৰ কৰিব নোৱাৰো নহয় জানো আদিতি গটিকে English mediumৰ students খিনি কাৰণেও আমি যেহেতুকে এটা সেপাৰেট চেনেল কৰিয়ে দিছো গটিকে হিহতকো আমি হেল্প কৰিব লাগিব ৰাইট যেনেকে তোমালোকক আমি হেল্প কৰো ৰাইট অলৰাইট সো ফাৰ্স্ট কোৱেশ্চন টু লৈ আমি যাও আচ্ছা মই ইয়াতে তোমালোকক এটা কথা কৈ দিও তোমালোকে
এই চ্যাপ্টাৰ কিটা হয়তো তোমালোকে পঢ়িছা ঠিক আছে সো তোমালোকে ট্রাই কৰিবা নিজে আনসারস দিবৰ কাৰণে ঠিক আছে সো এতিয়া জুনে জুনে লাইভত চাই আছা তোমালোকেও দিব ট্রাই কৰিবা যদি কোনবা ইংলিশ মিডিয়ামৰ ষ্টুডেন্টস আছা হোপফুলি কোনবা আছে সাগে আৰু যদি তোমালোকে ৰেকৰ্ডেড সেশনটো চাই আছা English medium students kunbai so tumalke try koriba answer dibor kane moi answer to koar agote and after the session tumalke nijor score to saba thik ase tumalke muk kobo na lage kiman correct hoise kiman wrong hoise thik ase so tumalke just gom paba score to nije saba tumalke je tumalke kiman practice hoise tumalkor thik ase so half year er karone tumalkor preparation kenekwa hoise tetia tumalke gom paba thik ase all right chalo so ajir first question to loi ami jao So first question to dia said nephrons are part of which organ system in the human body so yare correct answer kuntu hobo nephrons for kot thake baro tumalke jana assamese medium or students kiniyo jana of course nephrons thake amar kidney hoy na noy nephrons for thake amar kidney aru amar kidney kuntu organ system more part hoy ba kuntu organ system or organ hoy hetu hoise excretion hoy ne so excretory system or hoy so gotike yar correct answer to hobo option C2 acha mo ako koi disu tumalok je questions kini agor previous year ot oha questions hoy ha moi yate jiko mane nije generate kora ba nije create kora questions nohoy ekini so tumalokor beleg beleg district or questions moi yate loi anisu hekini ami discuss korim thik ase so chances ase ohar so sabo para tumalge thik ase all right so nephrons tumalge jana kidney filtering units buli ami ko ba functional units buli ami ko nephron hoy na noy kidney so nephron buli kole monot rakhiba nephron thake kidney aru kidney amar excretory system or part hoy jone excretion on help kore gotike yar correct answer to hoise option C now moving on to the next question it next question to swa which of the following disease is caused by insufficient secretion of thyroxine hormone amar dehot thyroxine hormone jetia kom goi utpadon hoy বা নিখৰণ হয় যদি আমাৰ দেহত যদি আমাৰ বডি থাইৰক্সিন কমকৈ সিক্ৰেট হয় তো disease হয় হেতু হুদিছে সো ইয়াৰ কারেক্ট আনসার টু কি হবো ইয়াৰ কারেক্ট আনসার টু হৈছে অপশন বি গয়টাৰ ঠিক আছে ইয়াৰ কারেক্ট আনসার টু হৈছে অপশন বি গয়টাৰ যাক আমি অসমীয়াত কি বুলি কওঁ গৰল ৰোগ বুলি কওঁ হয় নে নহয় এটা তোমালোকে জানা ডায়াবেটিস ইয়াতে দিয়া আছে ডায়াবেটিস টু কোনটোৰ হৰমনৰ লগত ৰিলেটেড হয় ইনসুলিন হৰমন হয় নে ইয়াতে বেৰি বেৰি দিয়া আছে বেৰি বেৰি টু কিহৰ কাৰণে হয় তোমালোকে জানানে বাৰু ভিটামিন B1 ডেফিসিয়েন্সি ঠিক আছে তোমালোকে জানা ভিটামিন বেলেগ বেলেগ থাকে হয় না বেলেগ বেলেগ টাইপৰ ভিটামিনস আছে there are 6 different types of vitamins আৰু তাৰে ভিতৰ যোনটো ভিটামিন বি হয় তাতো বহুত কেটা ধৰণৰ ভিটামিনস থাকে মানে 1 2 3 এনেকে বহু কেটা আছে হেকাৰণে আমি ভিটামিন বি কমপ্লেক্স বুলি কওঁ ঠিক আছে সো তাৰে ভিটামিন B1 যেতিয়া আমাৰ ডেফিসিয়েন্সি হয় তেতিয়া কি হয় এই ডিজিজটো দেখা দিয়ে বেৰি বেৰি আৰু ডৱাৰ্ফিজম মানে গম পাইছে যেতিয়া মানুহ সাপৰ হয় আমি বাউনা হোৱা বুলি যে কওঁ so dwarfism to mostly kihor logot related hoy growth hormone or logot thik ase so growth komke secrete hole people suffer from dwarfism all right so berry is related to vitamin B1 deficiency so yare correct answer to hoise goiter so option B hoy next question to swa okay which of the following is not an example of biomass energy source to yate kitaman dia ase energy source or example tumalok hodise yare kuntu biomass energy source no hoy thik ase etia biomass energy source mane ki hoy gom paise junbur living organisms or pra ami pau hoy ne biomass mane ki hoy living organisms or pra junbur energy ami derive koru heburok ami biomass energy buli kau right so yate ki dia ase soson firewood dia ase firewood mane কি সরি হয় না ম্যানিউর গ্যাস দিয়া আছে ম্যানিউর গ্যাস মানে বায়োগ্যাস আমি যা গোবৰ গ্যাস বুলিও কওঁ হয় নে সো এটুটো হয় গম পাইছা এটু বায়োমাস হয় না ফায়ারউড বিকজ আমি প্লান্টস পাও তো প্লান্ট টু লিভিং অর্গানিজম হয় সো ফায়ারউড টু বায়োমাস এনার্জি সোর্স হয় manure gas to junto ami biogas buli ko ba gobar gas buli ko hetu biomass hoy karon gobar kor pora ulai animals or pora so hetu living organisms or pora derive kora hoy uranium to no hoy uranium to ki hoy baro uranium hoise radioactive element hoy na no so etu ami biomass or pora na pao hoy na living organisms or pora ami na pao yate dia ase coal eta tumaloke bhabiba je coal to biomass no hoy na coal to ki hoy fossil fuel hoy hoy na coal is fossil fuel right and fossil fuel aru biomass same no hoy na
so by difference to মই কৈ দিও জনে জনে নাজানা মই কৈ দিও বায়োমাস কি হয় আৰু ফসিল ফুয়েল কি হয় so biomass hoise hebur মানে লিভিং অর্গানিজম বায়োমাস এনার্জি হৈছে যিবোৰ এনার্জি আমি লিভিং অর্গানিজমছৰ পৰা পাও ঠিক আছে আৰু ফসিল ফুয়েল হৈছে হেবোৰ এনার্জি যোনবোৰ আমি ফসিলছৰ পৰা পাও ঠিক আছে সো ফসিলছৰ পৰা পোৱাটো আমি বায়োমাস বুলি নকও কিন্তু টেকনিক্যালি চাব গলে হেবোৰ কি আছিল এটা সময়ত কি আছিল হেবোৰ লিভিং অর্গানিজমছে আছিল হয় না প্লান্টস অর ফসিলস বোৰ একচুয়ালি কি হয় নো লিভিং অর্গানিজমছৰে ট্ৰেসেস হয় right so fossils were once upon a time biomass only হয় না so আমি ফসিল বোৰক ancient biomass বুলি কব পাৰো so হে কাৰণে ইয়াতে কোল টো আমি biomass বুলি ধৰিছো so uranium টো নহয় so ইয়াৰে correct answer টো হৈছে uranium ঠিক আছে এতিয়া next question টো চাও next question টো চোৱা which part of DNA provides information for a protein protein or কাৰণে information DNA ৰ কোনটো পাৰ্টে দিয়ে হেতু শুনিছে so option দিয়া আছে nucleus chromosome gene আৰু none of the above আৰু ইয়াৰে correct answer তোমালকে গম পাইছাই কি হয় হয়নে so correct answer হৈছে option C gene option C টো হয় correct answer আৰু জিনক আমি কি বুলি কও বাৰু জিনক আমি heredity carrier বুলি কও হয়নে জিনৰ আৰু এটা নাম কি হয় carrier of heredity হয় নহয় carrier of heredity মনত ৰাখিবা so etu ketiaba question ane what is known as carrier of heredity ঠিক আছে so tar correct answer hobo gene monot rakhiba bonghogotir bahok buli ami ko ঠিক আছে gene tu ki hoy bonghogotir bahok kyo koa hoy karon parents or pora offspring oloi ba pitri matre pora hantan loi je charitrik boikistobor korhiya ane kune korhiya ane DNA korhiya ane hoine DNA transfers the characteristics from parents to offspring হয় না নহয় for that reason DNA is known as কি বাৰু DNA কি বুলি কোৱা হয় মনত আছে নে কি বুলি কোৱা হয় genetic material হয় না নহয় কি বুলি কোৱা হয় genetic material বুলি কোৱা হয় ঠিক আছে genetic material বুলি কোৱা হয় আনুবংশিক দ্ৰব্য বুলি কোৱা হয় হয়নে আনুবংশিক দ্ৰব্য এতিয়া DNA যোনবোৰ পাৰ্টে protein form কৰে হেবোৰকে আমি gene বুলি কও হয় নাই সো চাব গলে characters বোৰ যোনবোৰ parents or offspring লৈ আহে মানে পিতৃ মাতৃৰ পৰা সন্তানলৈ আহে হেবোৰ কঢ়িয়া এনে কোনে হেবোৰ DNA তে আহে ঠিক আছে কিন্তু গুটে DNA টো গুটে DNA দালতে characters নাথাকে ন বুজি পাইছা DNA ৰ কিছুমান পাৰ্ট আহে হে characters বোৰ control কৰে আৰু হে পাৰ্ট বোৰ কোৱা হয় gene বুলি হে কাৰণে আমি gene carrier of heredity বুলি কও ঠিক আছে আৰু DNA কি বুলি কও genetic material বুলি কও ঠিক আছে all right so DNA কি বুলি কোৱা হয় আনুবংশিক দ্ৰব্য আৰু gene কি বুলি কোৱা হয় বংশগতিৰ বাহক বুলি কোৱা হয় ঠিক আছে all right so ইয়াৰে correct answer আমি গম পালো option C now moving on to the next question এটা চোৱা the correct pathway of air during inhalation আমি যেতিয়া উখা লও when we inhale so আমাৰ যোনটো air আমি ভিতৰলে লও হেতু আমি atmosphere ৰ পৰা লও হয়নে so আমি যেতিয়া inhale কৰো আমি যেতিয়া breathe in কৰো তেতিয়া কি হয় আমি air টো আমাৰ নাকেৰে যায় obvious কথা আমি নাকেৰে উখা লও হয় না নহয় so হে passage টো উদিছে ঠিক আছে আমাৰ lungs লৈকে যে যায় কোনটো প্যাসেজেৰে যায় হেতু সুধিছে সো ইয়াৰে অপশন কিটা সোয়া ইয়াৰে correct answer টো কোনটো হ'ব যেন লাগিছে if there is any english medium students you may reply so ইয়াৰে correct answer কোনটো হ'ব নিচিনা লাগিছে what do you think কোৱাচোন কি হ'ব বাৰু option A yes zareen yes option A হয় correct answer user yes correct option A হয় correct answer ঠিক আছে so ইয়াতে first দিয়া আছে nose হয় আমি নাকেৰে উখালো so obvious কথা যে এইটা option নহয় হয় না এইটা option তো হবই নোৱাৰে হয় না কাৰণ ডাইৰেক্টলি আমি এটমস্ফিয়াৰ পৰা এলভিওলি লৈ কেতিয়াও আমি এয়াৰ টো নলও হয় না আমি নাকেৰে উখালো so of course নাকটো আগত থাকিব nose হয় না তাৰ পিছত আহিলে ট্ৰেকিয়া alright so trachea লৈ যায় trachea পিছত bronchi লৈ যায় bronchi পিছত bronchioles তাৰ পিছত যায় alveoli and I hope তোমালোকে জানা trachea কি হয় bronchi কি হয় জানা নাই বাৰু bronchioles কি হয় alveoli কি হয় I hope তোমালোকে জানা yes right okay all right so তোমালোকে জানা কি হয় জানা right yes very good jesta all right so জানে বুলি কৈছে গটিকে মই explain নকৰো তোমালোকে গম পাইছে so correct answer টো হৈছে option A
ঠিক আছে আৰু যদি কোনবা এছএমএছ মিডিয়ামৰ ষ্টুডেন্ট আছে যদি তোমালকে বুজি পোৱা নাই প্লিজ ডোন্ট মাইন্ড বেয়া নাপাবা তোমালকৰ কাৰণে আকৌ এই কোৱেশ্চনছ কিনি মই লৈ আহিম নেক্সট ওয়েডনেসডে বুধবাৰে তোমালকে মিছ নকৰিবা ক্লাছটো ঠিক আছে আমি আকৌ কৰিম এখিনি কোৱেশ্চনছ কৰিম তোমালকৰ কাৰণে ইজি কৰি মই বুজাম ঠিক আছে অল ৰাইট now moving on to the next question fuel mostly used in thermal power plant is thermal power plant mostly কি fuel use হয় বাৰু কোৱাচোন কোনে ক'ব পাৰিব there are English medium students so তোমালোকে কোৱা you try to answer কি হ'ব ইয়াৰ correct answer okay Janavi noted তোমালোকৰ অন্তঃস্ৰাৱী আৰু বহিঃস্ৰাৱীৰ কথা definition to কৈ দিব লাগে তোমালোকক ঠিক আছে মই কৈ দিম আচ্ছা তোমালোকে জানবি মই তোমাক কৈছো তুমি মাস্টাৰ ক্লাছটো চাইছিলা নে মোৰ মাস্টাৰ ক্লাছত মই দিছো কিন্তু হেতু ঠিক আছে মাস্টাৰ ক্লাছত তুমি চাবা মই নিয়ন্ত্ৰণ আৰু সমন্বয় পাঠটো পঢ়াইছো ন তাতে দি দিছো মই টেবল মানে পাৰ্থক্য লিখাই দিছো মই ঠিক আছে তুমি চাবা মাস্টাৰ ক্লাছত চাবা নিয়ন্ত্ৰণ আৰু সমন্বয় বুলি মাৰিবা উলাব তাতে ঠিক আছে সো অপচন এ বুলি দিছা Option A নহয় yare correct answer hoise I think option A no it's not option A it is fossil fuel ঠিক আছে যোনবোৰ thermal power plant হয় হে thermal power plant পুৰত কি হয় বাৰু heat energy to electricity লৈ কি কৰা হয় transform কৰা হয় হয় নে convert কৰা হয় আৰু হে heat energy to produce কৰিবৰ কাৰণে হেতে use কৰে fossil fuels ঠিক আছে কি use কৰে fossil fuels use কৰে এতিয়া fossil fuel তো তিনটা ধৰণৰ আছে হয় নে নহয় so mostly হেতে কি use কৰে মই কৈ দিছো হেতে use কৰে coal and natural gas ঠিক আছে coal আৰু natural gas thermal power plant mostly use হয় mostly মানে গম পাইছা নাই বেছিকে ইউজ হয় ঠিক আছে কিন্তু ইয়াৰ উপৰিও coal and natural gas ৰ উপৰিও বায়োমাছও ইউজ হয় এটো ইউজ হয় ঠিক আছে এৰিয়া প্লান্ট ৰেসিডিউ বা অৰ্গানিক ওয়েস্ট টু ইউজ কৰা হয় কিন্তু মোস্টলি বুলি যেহেতুকে দিছে সোৱা এটা কোৱেশ্চনত মোস্টলি ওয়ার্ডটো ইউজ কৰিছে ন সো মোস্টলি ইউজ হয় ফসিল ফুয়েলস ঠিক আছে আৰু তোমালোকে যোনটো কৈছা ইয়াতে ওয়াটাৰ এটো ওয়াটাৰ টু ফুয়েল হিচাপে ইউজ নকৰে মনত ৰাখিবা ওয়াটাৰ ইজ নেভাৰ ইউজড এজ ফুয়েল অলৰাইট ইন থাৰ্মাল পাৱাৰ প্লান্ট আই মিন ঠিক আছে সো ফুয়েল হিচাপে ওয়াটাৰটো ইউজ নকৰে ওয়াটাৰটো ইউজ কৰা হয় ফৰ কুলিং পাৰপাস ঠিক আছে কুলিং পাৰপাসৰ কাৰণে ইউজ কৰা হয় ওয়াটাৰটো মনত ৰাখিবা All right, now moving on to the next question. The opening and closing of the stomatal pore depends upon এটা stomatal pore বিষয়ে তোমালকে শুনিছা তোমালকে চ্যাপ্টারটোত পঢ়িছা লাইফ প্ৰসেস রাইট সো stomatal pore ক্লোজিং আৰু ওপেনিং যে হয় হেতু কোনে কন্ট্ৰোল কৰে মানে কোনে কিহৰ পৰা ডিপেন্ড কৰে হেতু সুধিছে সো কারেক্ট আনসারটো কি হ'ব জেষ্ঠা তুমি কৈছা অপশন ডি Option D বুলি কৈছা water in the GERD cell. All right, Jesta, you are correct. The correct option is water in the GERD cell. ঠিক আছে? So stomatal pore or opening আৰু closing কেতিয়াও oxygen or presence or উপৰত depend নকৰে, temperature or presence or উপৰত depend নকৰে, carbon dioxide or presence or উপৰত depend নকৰে. It only depends on the water content in the GERD cell. যদি GERD cell ৰ ভিতৰত water থাকে তেতিয়া হলে stomatal pore টো খোলা থাকে আৰু যেতিয়া পানী উলাই যায় যেতিয়া গাৰ্ড সেলৰ পৰা পানী ওয়াটাৰ যেতিয়া বাহিৰলৈ উলাই যায় তেতিয়া গাৰ্ড সেল গিটা shrink হৈ যায় যাৰ ফলত as a result the stomatal pore closes right okay so correct answer টো আমি গম পালো ইয়াৰে option D টো হয় now moving on to the next question which of the following statements are true ইয়াতে কেইটামান স্টেটমেন্ট দিয়া আছে তোমালোকক খুদিছে কোন গিটা ট্ৰু হয় কি হ'ব বাৰু আনসাৰটো চোৱা অপশন কোনটো হ'ব কারেক্ট আনসার কোৱাচোন কোনে ক'ব পাৰিব লেটস সি কোনে কারেক্ট আনসার দিব পাৰিব all right কোনে দিব পাৰিব কারেক্ট আনসার অপশন সি বুলি কৈছে আৰিফায়ে Okay, option C বুলি কৈছা yes option C to correct হয় আৰিফা অংগনা correct option C to correct হয় ইয়াতে কি কি দিয়া আছে চোৱা option C দিয়া আছে all are true গুটেই কিটা true বুলি কৈছে okay so নাহা এটা থাকে blood is regarded as liquid connective tissue হয় blood connective tissue হয় আৰু blood to liquid connective tissue হয় that means এটো correct হয় platelets present in blood helps in blood clotting হয় নে bloodত থকা platelets এ blood clotting ত help কৰে this is true number 3 lymph collects fluid
from our tissues and return them to our blood. Eto correct hoy. Okay, eta tumalকৰ এটা confusion হ'ব পাৰে যে tissue fluid কি হয় আকৌ? Tissue fluid collect কৰা মানে কি? Okay, so tumalকে জানা যে tissue কিহেৰে form হয়? Cells এৰে form হয় নে? So এটা টিস্যুৰ ভিতৰত বহুত কিটা সেলস থাকে আৰু সেই সেলস পুৰাৰ মাজত কি থাকে কিছুমান স্পেসেস থাকে ঠিক আছে আৰু সেই স্পেসেস পুৰত যি ফ্লুইড থাকে সেই ফ্লুইড বুৰকে আমি টিস্যু ফ্লুইড বুলি কও or else আমি ইন্টারস্টিশিয়াল ফ্লুইড বুলি কও ঠিক আছে আমি কি বুলি কও interstitial fluid ঠিক আছে বুজি পাইছা সো interstitial fluid কি হয় এটা টিস্যুৰ ভিতৰত যোনবোৰ সেলস থাকে সেই সেলস বোৰৰ মাজত যিবোৰ ফ্লুইড থাকে হেবোৰকে আমি টিস্যু ফ্লুইড বা interstitial fluid বুলি কও আৰু লিম্ফে এই interstitial fluid বোৰ ব্লাডত ৰিটাৰ্ন কৰে সো অপচন সি টু কারেক্ট হয় কারেক্ট okay chalo এতিয়া moving on to the next question. Which of the following energy is not obtained from the energy of sea? Eto tumalke pariba. This is easy. Hoy na nohoy? Eto pariba tumalke. Ki hobo? Ki hobo yar correct answer kuntu hobo kwa? Sea pura kuntu derive nohoy? Option B, right? Geothermal. Correct, correct. Jesa, you are correct. So option B to hoise geothermal energy. This is the correct answer because wave energy, tidal energy or ocean thermal energy are derived from sea. All right. Now moving on to the next question. Which of the following is best for use in solar cooker? Solar cooker use koribar karone best kuntu hoy? Hetu hudise dei. Why are correct answer ki hobo? Option C boli koisa. Half yearly exam or chapter 2 acid bases and salt ahibone nai tumalukor roba mo side dim baru ঠিক আছে mo side di asu roba tumak mo jonai asu olop deri wait kora ঠিক আছে mo side dim all right so option B boli koisa option B ne ki boli koisa all right so which of the following is best boli koise etia so solar cooker concave mirror aru plane mirror dutai use hoy ঠিক আছে solar cooker concave mirror use kora hoy aru kisuman solar cooker plane mirror use kore kintu amak question to ki hudise amak hudise best kuntu hoy ঠিক আছে juntu utkristo hoy hetu so best hoise concave mirror ঠিক আছে concave mirror to hoy so correct answer hobo concave mirror option A plane mirror nohoy jodi amak hudile hoy which of the following is used in solar cooker ঠিক আছে jodi use in solar cooker boli die tetia tumalkor ei dutai correct hobo concave correct hobo aru plane mirror correct hobo ঠিক আছে কিন্তু jodi দুটা option correct na thake কিছুমান question dekisa nai jeneke etu question হয়নে এটো কোৱেশ্চন দেখিছা নাই এনেকে দিয়াৰ পিছতে A B C অপচন কিটা বেলেগকে থাকে হয়নে যদি এনেকে নিদিয়ে কোৱেশ্চনটো যদি এটাই চুজ কৰিব লাগে তেতিয়া হলে তোমালকে চুজ কৰিবা কনকেভ মিৰৰ ক্লিয়াৰ ওকে চলো এতিয়া নেক্সট কোৱেশ্চনটো চাও আমি কোনটো বুজাব লাগে কোনটো বুজাই দিব লাগে Jesta ki bujabo lage ebar koba ha okay question to swa a student wants to extract energy from a fossil fuel which process would help him to extract the energy from a fossil fuel edon student ase he student jone fossil fuel or pra energy lobo bicharise thik ase etia hi fossil fuel or pra energy to power karne ki koribo lagibo hetu hudise so yate option kita dia ase burning crystallization condensation distillation yare correct answer to hoise burning very good user 890 mar naam to moi najano kintu hoy correct hoy burning correct kyo eto burning kyo hol baru swa কিছুমান কোৱেশ্চনত ন আমাক এনেকুৱা অপচন দি আমাক কনফিউজ কৰি দিয়ে হয়নে কিছুমান কোৱেশ্চনত কি কৰি দিয়ে এনেকুৱা একে অকমান কনফিউজিং অপচন দি ভাবে যে বাচ্চা কিটা কনফিউজ কৰি দিও ঠিক আছে কিন্তু তোমালকে মনত ৰাখিব লাগিব কোৱেশ্চনটো তোমালকে মন দিবা ইয়াতে কি কৈছে ফসিল ফুয়েল বেলেগ একো কৰিব নালাগে তোমাকে ফসিল ফুয়েল সো ফসিল ফুয়েল কি হয় ফুয়েল হয় আৰু ফুয়েলবোৰ কি হয় হেবোৰ এনাৰ্জি সোর্স যোনবোৰ বাৰ্ন কৰিলে আমি এনাৰ্জি পাও হয়নে যিবোৰ এনাৰ্জি সোর্স আমি বাৰ্ন কৰিলে তাৰ পৰা এনাৰ্জি পাও হেবোৰকে ফুয়েল বুলি কোৱা হয় গতিকে ফসিল ফুয়েলটো যেহেতুকে ফুয়েল হয় তো তাৰ পৰা এনাৰ্জি পাবৰ কাৰণে আমি তাক বাৰ্ন কৰিব লাগিব অলৰাইট সো অপচন এ টো হৈছে কাৰেক্ট আনসাৰ
ঠিক আছে সো তোমালোকে বাকি কিটা অপশন দেখি you don't have to worry আৰু ভয় খাবলে কোনো দৰকাৰ নাই যদি তোমালোকৰ কনসেপ্টটো ক্লিয়াৰ থাকে you people know যে correct answer টো হ'ব burning now next question এটো সোৱা the picture shows the excretory system in human body the function of the part labeled as x is 2 ইয়াতে x নামৰ এটা part দিয়া আছে সোৱা এটো কি হয় এটো human excretory system or figure হয় clear এতিয়া এই ফিগাৰটোত এটা পার্ট দিয়া আছে x তোমালোকক সুধিছে এই x নামৰ পার্টটোৰ ফাংশন কি হয় কোনে ক'ব পাৰিব চাওচোন কোনে ক'ব পাৰে option c is the correct answer হয় হয় ৰিতিশা correct অঙ্গনা correct option c হয় এটো ঠিক আছে all right so option c কিয় হয় সোৱা excretory system or part কি কি হয় আমি হেতু ফার্স্ট জানি লও হয় না নহয় এইটা কিডনি তোমালকে চিনি পাইছে হয় নে সো কিডনিৰ পৰা যে দুডাল দেখিছানে এইটা ওলাইছে হয় নে পাইপ দুডাল এইটা কি বুলি কোৱা হয় ইউৰেটাৰ বুলি কোৱা হয় না নহয় তো তোমালকে জানা যে ইউৰিন ফৰ্মেশন টু কিডনিত হয় না সো ফৰ্ম হোৱাৰ পিছত কিডনিৰ পৰা এই টিউব দুডালেদি কি হয় ইউৰিনটো আহে হয় না নহয় আহি পিনে এই জায়গাটো স্টোৰ হয় এটো কি বুলি কোৱা হয় urinary bladder right so এটো কি হয় x2 urinary bladder হয় যত ইউৰিনটো স্টোৰ হৈ থাকে যেতিয়া লাগে we don't remove the urine from our body আমি যেতিয়া লাগে ইউৰিনটো আমাৰ বডিৰ পৰা বাহিৰত উলিয়াই নিদিও তেতিয়া লাগে ইউৰিনটো স্টোৰ হৈ থাকে ইয়াতে যাক আমি urinary bladder বুলি কওঁ আৰু তাৰ পিছত কি হয় এটো হৈছে ইউৰেথ্ৰা হয় নহয় সো এই ইউৰেথ্ৰাইদি আমি ইউৰিনটো বডিৰ বাহিৰত কি কৰো উলিয়াই দিও ৰাইট সো ইয়াৰ কাৰেক্ট আনসাৰটো হৈছে স্টোৰ urinary bladder হয় এটো কারেক্ট ওকে এটা নেক্সট কোৱেশ্চনটো সোৱা in an activity some white flower plants and some purple flower plants are crossed and found on purple flower plants F1 generation okay first of all মই এটা কথা কৈ দিও তোমালোকক এই কোৱেশ্চনটো heredity and evolution হয় তোমালোকে গম পাইছাই হয় না বংশগতি আৰু ক্ৰমবিকাশৰ প্ৰশ্ন হয় এটো সো তাৰে যখন কোৱেশ্চন হয় হেবোৰ অকনমান দীঘল থাকে ঠিক আছে এবোৰ অকনমান কোৱেশ্চনটো দীঘল থাকে সো বহুত লৰা ছোৱালীয়ে এই কোৱেশ্চনৰ লেংথটো দেখি ফিউজ উৰি যায় ঠিক আছে কিন্তু কোৱেশ্চনটো ইজি থাকে সো তোমালোকে কোৱেশ্চনৰ লেংথটো চাই কোৱেশ্চনটো জাজ নকৰিবা ঠিক আছে কোৱেশ্চনটো পঢ়িবা চাবা কোৱেশ্চনটো ইজিয়ে দিয়া থাকে কিন্তু বহুত দীঘলীয়াকে দিয়া থাকে ন সো হেতু এটা হয় কি এটা সাইকোলজিক্যাল তোমালোকে ফিয়াৰ বুলিও ক'ব পাৰা ঠিক আছে বহুত লৰা ছোৱালীয়ে কোৱেশ্চনটো দীঘল দেখিলে এৰি দিয়ে ভাবে কি বহুত টান হয় বাট এনেকা নহয় একচুয়ালি ঠিক আছে সো এই কোৱেশ্চনটো সোৱা ইয়াতে কি কোৱা হৈছে ইয়াতে কৈছে যে কিছুমান white flowers আৰু some purple flower মানে বগা আৰু বেঙুনিয়া হয়নে ফুলৰ মাজত কি কৰিছে ক্ৰস কৰা হৈছে হয়নে ইটৰ পৰাগযোগ কৰা হৈছে ঠিক আছে তাৰ পিছত কি হৈছে all purple flower plants at F1 generation so F1 generation of সব plants কি হল ঠিক আছে ইয়াতে মই লিখি দিছো সোৱা white flower লগত purple flower যেতিয়া ক্ৰস কৰিলে তেতিয়া এইটা কি হয় এটা parent generation হয় না নহয় সো F1 generation of কি পালে all purple color flower হয় না সব plants কি আছিল purple flower আছিল right সো ইয়াৰ পৰা এটা কথা আমি গম পালো যে গুটেখিনি যদি purple flower হৈছে তাৰ মানে কি হয় গুটেখিনি purple flower হৈছে মানে purple to dominant হয় না purple to কি হয় purple to dominant trait হয় right okay এটা ইয়াতে সোৱা after that when cell pollination occurred between the plants of F1 generation in F2 generation 180 purple flower plants are found and rest are white flower plants এতিয়া যেতিয়া F1 generation হোৱা purple flower plants ৰ মাজত cell pollination কৰিলে তেতিয়া F2 generation purple flower plants পালে আৰু white flower plants পালে ঠিক আছে purple আৰু white flower plants দুটাই পালে ঠিক আছে আৰু purple flower plants কিমান পালে সোৱা 180 বুলি দিয়া আছে মানে সংখ্যাটো দিয়া আছে ঠিক আছে নাম্বাৰটো দিয়া আছে purple color ইমান আছে সো white flower plants কিমান প্ৰডিউস হৈছে হেতু সুধিছে ঠিক আছে সো এটো দেখি তোমালোকে গম পাইছা এটো কি হয় বাৰু সো according to Mendel's monohybrid cross theory the total number of white flower plants found in F2 generation is ইয়াতে তোমালোকে গম পাইছা যে Mendelৰ monohybrid cross টোৱে ইয়াতে দেখুৱা হৈছে right এতিয়া সোৱা Mendelৰ monohybrid crossৰ হয়নে যোনটো phenotypic ratio হয় হেতু কি হয় তোমালোকে জানা এটো 3:1 হয় হয়নে নহয় Mendelৰ monohybrid crossৰ F2 generationৰ phenotypic ratio হৈছে 3:1
right okay এতিয়া 3 টো কি হয় 3 টো হৈছে dominant টো হয় ন আৰু 1 টো কি হয় 1 টো হৈছে recessive right এতিয়া আমাক কৈছে যেটো dominant হয় হেটো 180 দিয়া আছে ঠিক আছে আমাক ডাইৰেক্টলি কোৱা নাই যে পাৰ্পল টো ডমিনেন্ট হয় কিন্তু ষ্টিল আমি গম পাইছো পাৰ্পল টো ডমিনেন্ট হয় বুলি কিয় কাৰণ F1 জেনাৰেশনত all plants were purple ঠিক আছে F1 জেনাৰেশনত all were purple plants so গটিকে আমি গম পাইছো যে পাৰ্পল টো কি হয় ডমিনেন্ট ট্ৰেট হয় clear তাৰ মানে এই পাৰ্পল টো চোৱা এটো এ পাৰ্ট টো দিয়া আছে কিমান 180 তো তোমালকে কি উলিয়াব লাগে এ পাৰ্ট টো উলিয়াব লাগে হয় না নহয় so this is very simple তোমালকে কেনেকে উলিয়াবা যদি তিনি ভাগটো 180 হয় হয় না চোৱা তিনি ভাগ ন এটো হয় না চাৰি ভাগৰ তিনি ভাগ এটো তিনি ভাগটো যদি 180 হয় সো এভাগটো কি হ'ব সো এভাগটো উলিয়াবৰ কাৰণে আমি কি কৰিম 180 ডিভাইডেড বাই 3 কৰিম আমি হয় না 3 কৰিম সো এটো আমি ক্যান্সেল কৰিলে মানে ডিভাইড কৰিলে ইয়াৰ আনসাৰ হ'ব অপচন এ 60 ঠিক আছে সো অপচন এ টো হ'ব কারেক্ট আনসার অপচন এ 62 হ'ব ঠিক আছে সো কেতিয়াবা কোৱেশ্চনত কি কৰে ইয়াতে দুটা তিনটা মান ডিস্ট্ৰিক্টত এই কোৱেশ্চনটো আহিছে কিন্তু এই নাম্বাৰটো ফলাই দিছে তোমালকে মন কৰিবা হে কাৰণে ঠিক আছে এই নাম্বাৰটো হলাই দিছে এই কোৱেশ্চনটো দুখন তিনিখন ডিস্ট্ৰিক্টত আহি গৈছে যোৱাবাৰ এই নাম্বাৰটো হলাই দিছে কিছুমানত 150 দিছে ঠিক আছে এখনত 180 দিছে মানে আৰু বেলেগো দিব পাৰে সো তোমালকে নাম্বাৰটো মনত ৰাখিব নালাগে তোমালকে জাস্ট এটো মনত ৰাখিবা যে 3:1 হয় ৰেশিওটো তাৰে 3 যোনটো পাৰ্ট হয় হেতু দিয়া আছে 180 বুলি সো ইউ নিড টু ফাইন্ড আউট দ্য 1/4 পার্ট হয় না নহয় সো আমি জাস্ট সিম্পলি 3 এ ডিভাইড কৰি দিম ঠিক আছে ইয়াতে আৰু এটা কোৱেশ্চন আহে মই এনেকুৱা ধৰণৰ এটো কোৱেশ্চনতে আৰু এটা কোৱেশ্চন আহিব পাৰে যে টোটাল কিমান প্লান্টস পালে F2 জেনাৰেশনত হেতু কেতিয়াবা সোধে ঠিক আছে যে টোটাল প্লান্টস কি হয় টোটাল প্লান্টস কিমান পালে F2 জেনাৰেশনত তেতিয়া কি হ'ব হেতু হ'ব 240 আমি কেনেকৈ গম পালো চোৱা বিকজ চোৱা তিনি ভাগ আমাক দিয়া আছে 180 বুলি হয়নে আৰু এভাগ আমি উলিয়ালো 60 তাৰ মানে টোটাল প্লান্টস টো কি হয় দুটা ভাগ আমি প্লাস কৰি দিম হয় ন সো 180 লগত 60 প্লাস কৰিলে কিমান হ'ব 240 হয় না নহয় তেতিয়া 240 হ'ব আনসার কিন্তু আমাক ইয়াতে টোটালটো নাই ওটা আমাক কি সুধিছে আমাক সুধিছে হোৱাইট ফ্লাৱাৰৰ নাম্বাৰটো সো কারেক্ট আনসারটো হ'ব অপচন এ নাও মুভিং অন টু দ্য নেক্সট কোৱেশ্চন এই কোৱেশ্চনটো চাবা হা এই কোৱেশ্চনটো অকমান কনফিউজ হৈ যাব পাৰা তোমালকে ভালকে চাই কোৱেশ্চনটো which of the flow charts correctly shows the circulation of blood in the human body আমাৰ বডিৰ ভিতৰত যে ব্লাড সার্কুলেশনটো হৈছে সো হে ব্লাড সার্কুলেশনৰ কাৰণে কোনটো অপচন কারেক্ট হয় কোনটো অপচনে ব্লাড সার্কুলেশনটো কারেক্টলি শো কৰিছে হেতু সুধিছে ঠিক আছে সো এটো হৈছে অপচন এ ঠিক আছে এটো হৈছে অপচন বি আৰু দুটা অপচন এ কেটা সোৱা এটো হৈছে অপচন সি আৰু এটো হৈছে অপচন ডি ক্লিয়াৰ এতিয়া আমি এটা এটাকে চাম সোৱাচোন তোমালোকৰ কোনটো কারেক্ট নিচিনা লাগিছে বাৰু এবাৰ জনাবা নেকি কোনটো কারেক্ট নিচিনা লাগিছে ওকে আনসারটো এ বুলি দিছা বাট এ নহয় ঠিক আছে কিয় নহয় মই তোমালোকক বুজাই দিছো ঠিক আছে yes এটো কনফিউজন হয় বহুত লৰাছলিয়ে লাস্ট টাইম কি কৰিছে এ মাৰি আহিছে ঠিক আছে সো এটো এ কিয় নহয় হেতু মই তোমালোকক বুজাম এতিয়া ঠিক আছে সো ফাৰ্স্টতে এই ফিগাৰটো চোৱা ইয়াতে দিয়া আছে যে হাৰ্টৰ পৰা এই এৰো গিডাল চাবা হা এৰো গিডাল চাবা এনেকে দিয়া আছে সো ডাইৰেকশনটো দিয়া আছে ব্লাড ফ্লোৰ ঠিক আছে সো এটো তোমালোকে মন কৰিবা ঠিক আছে সো ইয়াতে চোৱা হাৰ্টৰ পৰা upper part of the body লৈ যায় হয় হাৰ্টৰ পৰা আমাৰ all different parts of the body লৈ যায় blood হয় না নহয় কারেক্ট হয় ইয়াৰ পৰা আকৌ দিয়া আছে হাৰ্টৰ পৰা upper part of the body yes হ'ব পাৰে ওকে আৰু দিয়া আছে চোৱা হাৰ্টৰ পৰা lower part of the body এটোও হয় হয়নে হাৰ্টৰ পৰা lower part of the body yes এটো হয় হাৰ্টৰ পৰা oxygenated blood to of the body to যায় lower part of the body to যায় right আৰু কি দিয়া আছে চোৱা আৰু দিয়া আছে লাংছৰ পৰা হাৰ্টলে আহে হয় অক্সিজেনেটেড ব্লাড টু লাংছৰ পৰা হাৰ্টলে আহে সো এটোও কারেক্ট হয় আৰু হাৰ্টৰ পৰা লাংছলৈ যায় হাৰ্টৰ পৰা লাংছলৈ যায় এটোও কারেক্ট হয় হয়নে হাৰ্টৰ পৰা ডিঅক্সিজেনেটেড ব্লাড টু কলৈ যায় লাংছলৈ যায় হয়নে সো এটোও কারেক্ট নিচিনা লাগিছে সো তোমালকে ভাবিছা যে এটো কারেক্ট অপচনটো কারেক্ট হয় বাৰু ঠিক আছে আমি কম্পেয়াৰ কৰি চাম অলৰাইট সো ইয়াতে চোৱা অপচন বি টো চোৱা হাৰ্টৰ পৰা ওকে লাংছৰ পৰা হাৰ্টলে আহিছে এটো কারেক্ট হয় upper body part of the body পৰা lungs লৈ যায় so আমাৰ up of the body মানে আমাৰ upper part মানে গম পাইছা নাই হাৰ্টৰ ওপৰত যোনবোৰ পাৰ্ট আছে আমাৰ চকু হক মুখ হক হেবোৰ কি হয় up of the body right so up of the body পৰা directly কেতিয়াও blood to lungs লৈ না যায়
right? Deoxygenated blood to first thought heart ole ahe, heart to lungs ole jay. So ei bostu je yate di dile part of the body pura lungs ole jay, tar mane etu bhul hoi gol. Ami baki bor nasaleo gom palu je ei option to bhul hoy. ঠিক আছে এতিয়া আমি অপশন সি টু চাও সোয়া ইয়াতে দিছে যে লাংসৰ পৰা এটা চাও এটা এটাকে চাইছো হা ঠিক আছে সোয়া লাংসৰ পৰা হাৰ্টলে আহে ব্লাডটো হয় অক্সিজেনেটেড ব্লাড যোনটো হয় এটা লাংসৰ পৰা হাৰ্টলে আহে এটো কাৰেক্ট হয় হাৰ্টৰ পৰা লাংসলৈ যায় বুলি দিছে হয় এটোও কাৰেক্ট হয় আমাৰ ডিঅক্সিজেনেটেড ব্লাডবোৰ হাৰ্টৰ পৰা লাংসলৈ যায় ফৰ অক্সিজেনেশন সো এটোও কাৰেক্ট হয় ওকে এতিয়া সোয়া upper part of the body পৰা হাৰ্টলৈ আহে হয় না upper part of the body pura deoxygenated blood to heart le ahe heart or pura lungs le jay so etu correct hoy tar pisot swa heart or pura up part of the body le jay etu correct hoy amar heart or pura different body parts le jay na so up part lower part dutai correct hobo etu heart or pura lower part le hato correct hobo up le hato correct hobo right aru swa lower part of the body pura heart le ahise lower part of the body pura deoxygenated blood to heart le ahise so eto correct hoy ঠিক আছে বুজি পাইছা এই গুটে কিটা কারেক্ট এটা তোমালোকৰ কনফিউজন তো লাগিল যে ম্যাম অপশন এ আৰু অপশন সি তো একে হয় হয় না অপশন এ তো হেকিনিয়ে দেখুৱা আছে অপশন সি তো এটোৱে দেখুৱা আছে সো difference to quote difference to yate students je yate dia ase swa heart or pramon koriba ha baki bu moi erase kori disu tumalke quote focus koribo lagibo moi hetu dekhai disu thik ase etu swa heart or pra upper body part ole joatu show korise hoy ne aru upper body part or pra heart ole je blood to ahise hetu show korise ekhonot hoy ne dekhisa na tamne heart or pra amar swa heart or pra amar lungs oleo jay হয় না হাৰ্টৰ পৰা আমাৰ আপাৰ বডি পাৰ্টলৈও যায় হাৰ্টৰ পৰা লোৱাৰ বডি পাৰ্টলৈ যায় লোৱাৰ বডি পাৰ্টলৈ যায় এইটা শো কৰা হৈছে ইয়াতে হয় না সোৱা লোৱাৰ বডি পৰা হাৰ্টলৈ আহে হয় না তাৰ পিছত হাৰ্টৰ পৰা লাংছলৈ যায় হয় না আৰু আপাৰ বডি পৰা হাৰ্টলৈ আহে তাৰ মানে এটো কাৰেক্ট হয় এটো কিয় কাৰেক্ট নহয় অপচন এটো কিয় কাৰেক্ট নহয় এতিয়া মই তোমালোকক হেতু বুজাম ঠিক আছে ইয়াতে চাবা So upper part of the body aru heart or mazot connection to swa heart or pura upper body part ot goise hoy etu correct hoy heart or pura upper body part ot goise hoy ne aru heart or pura upper body part e dekhaise ঠিক আছে বুজি পাইছা তাৰ মানে আমাৰ heart or pura upper body part le jo blood to jay heto sahi that is correct okay kintu upper body part or pura heart le ahe blood to nahe janu বুজি পাইছা না ডিফারেন্স টু বুজি পাইছা ইয়াতে দুটাই দেখাইছে ঠিক আছে ইয়াতে দুটাই দেখাইছে মন কৰিবা ইয়াতে জুৱাটো দেখাইছে অহাটো দেখাইছে হয়নে কাৰণ আমাৰ ব্লাড টু যায়ও আহেও ন হাৰ্টৰ পৰা ডিফারেন্ট বডি পাৰ্টছ লৈ যায় আৰু ডিফারেন্ট বডি পাৰ্টছৰ পৰা আমাৰ হাৰ্টলে আহে লাগিলে হে আপাৰে হক বা লোৱাৰ বডি পাৰ্টে হক বুজি সো এই ফিগাৰটোত এই দুটা বস্তুৱে দেখুৱা হৈছে correct কিন্তু ইয়াতে সোৱা ইয়াতে কিন্তু হাৰ্টলে আপাৰ বডি পাৰ্টৰ পৰা হাৰ্টলে যে আহে হেতু ফ্লো টু ইয়াতে দেখুৱা হোৱা নাই এটো পিকচাৰত ঠিক আছে সো অপশন এ টু হেকাৰণে কাৰেক্ট নহয় অপশন সি টু কাৰেক্ট হয় বুজি পালানে অপশন সি টু কিয় কাৰেক্ট বিকজ ইয়াতে সোৱা আমাৰ আপাৰ বডি পাৰ্টলে ব্লাড বোৰ যায় এটো হাৰ্টৰ পৰা যায় এটো কাৰেক্ট হয় কিন্তু হে আপাৰ বডি পাৰ্টত যেতিয়া ৰেসপিৰেশন হয় তোমালকে জানা ন হে ব্লাড টু যি অক্সিজেন থাকে হে অক্সিজেন টু ইউজ কৰি আমাৰ অৰ্গানছ বোৰে ৰেসপিৰেশন কৰে হয়নে আৰু ৰেসপিৰেশনত কাৰ্বন ডাই অক্সাইড ৰিলিজ হয় আৰু হে ব্লাড টু কাৰ্বন ডাই অক্সাইড মিক্স হয় সো হে কাৰ্বন ডাই অক্সাইড মিক্স হোৱা ব্লাড টু কলৈ যায় হেতু ইয়াতে শো কৰা হোৱা নাই ঠিক আছে বুজি পাইছা সো দিস ফিগাৰ ইজ নট কাৰেক্ট দিস অপশন ইজ নট কাৰেক্ট আমাৰ কাৰেক্ট অপশন টু হৈছে অপশন সি টু এটো আৰু এটো কিয় নহয় তোমালকে গমে পাইছা এটো কিয় নহয় বাৰু সোৱাচোন এটো কিয় নহয় আপাৰ বডি পাৰ্টৰ পৰা লাংছলে ডাইৰেক্টলি লাংছ আৰু আপাৰ বডি পাৰ্ট হয় না লাংছৰ লগত ডাইৰেক্ট কানেকচন কোনো বডি পাৰ্টৰ নাই এক্সেপ্ট হাৰ্টলে আহে হাৰ্টৰ পৰা লাংছলে যায় কিন্তু বাকি বডি পাৰ্টছৰ লৈ ডাইৰেক্ট লাংছৰ পৰা ব্লাড না যায় আৰু বাকি বডি পাৰ্টছৰ পৰা ডাইৰেক্ট লাংছলৈ ব্লাড কেতিয়াও নাহে সো দিস অপশন ইজ অফ কোৰ্স ৰং সো কাৰেক্ট আনসাৰটো হৈছে আমাৰ অপশন সি টু ক্লিয়াৰ অপশন সি টু হয় আমাৰ কাৰেক্ট আনসাৰ all right okay now moving on to the next question এতিয়া next question to swa next question to hoise eta short answer type question yate pudise give one real life example of each actions mentioned below eta real life example dibo dise real life example ঠিক আছে
তো কিহৰ এক্সাম্পল দিব দিছে এটা ৰিফ্লেক্স একচনৰ এক্সাম্পল দিব দিছে এটা ইনভলন্টাৰী একচনৰ দিব দিছে আৰু এটা ভলান্টাৰী একচনৰ দিব দিছে ঠিক আছে সো এই এক্সাম্পল কিটা দিবৰ কাৰণে তোমালোকে ভলান্টাৰী একচন কি হয় ইনভলন্টাৰী একচন কি হয় ৰিফ্লেক্স একচন কি হয় হেতু তোমালোকে বুজিব লাগিব ৰাইট সো আই হোপ তোমালোকে জানা সো মই আনসাৰটো দি দিছো ইয়াতে তোমালোকে বেলেগ আনসাৰো দিব পাৰা ওকে ফৰ দ্য ষ্টুডেন্টস যোনে নিজে আনসাৰ ফ্ৰেম কৰিবলৈ অকমান দিগদাৰ হয় সো তোমালোকে এটা আনসাৰ লিখিব এটো আনসাৰ লিখিব পাৰিবা যোনটো মই তোমালোকক দিছো ইয়াতে ঠিক আছে সো ওয়ান এক্সাম্পল অফ ৰিফ্লেক্স একচন হৈছে পুলিং आवर হ্যান্ড away quickly after touching a hot object যেতিয়া আমি এটা গৰম পাত্ৰ চু যেতিয়া আমি এটা হট অবজেক্ট চু লগে লগে আমাৰ হাতখন যে আমি আতৰাই আনো হেতুই কি হয় এটা ৰিফ্লেক্স একচনৰ এক্সাম্পল ঠিক আছে এটা প্ৰতিক্ৰিয়াৰ উদাহৰণ হয় Involuntary actions wa beating of the heart our heart is a beat kori thake hoy ne ba ami je ukha loi thaku hoy ne so hebur ki hoy hebur hoise involuntary action hoy ne hebur ki hoy involuntary action aru voluntary action or udaharon soa example ki disu yate moi picking up a glass of water to drink ami je pani khabo mon gole pani piya dhorle ami ki glass to loi ami khao ba bottle to loi ami khao hoy na so hetu amar voluntary action hoy etu amar oisik kriya hoy thik ase so yar upore aru bahut example আছে তোমালকে দিব পাৰিবা যদি কনফিউজন হয় তেতিয়া এই আনসাৰটো তোমালকে লিখিব পাৰিবা ঠিক আছে এতিয়া নেক্সট কোৱেশ্চনটো লৈ যাও নেক্সট কোৱেশ্চনটো সোৱা what is the purpose of making urine in the human body name the organs that stores and releases the urine ঠিক আছে সো ইয়াতে সুধিছে যে ইউৰিন মেকিং আমাৰ দেহত আমাৰ বডিত যে ইউৰিন ফৰ্মেশন হয় এটো কিহৰ কাৰণে হয় বাৰু ইউৰিন ফৰ্মেশন আমাৰ বডিৰ যোনবোৰ নাইট্ৰজেনাস ওয়েস্ট থাকে হে নাইট্ৰজেনাস ওয়েস্ট বোৰ ফিল্টাৰ কৰিবৰ কাৰণে ইউৰিন ফৰ্মেশন হয় নহয় জানো সো হেতুৱে লিখিব লাগিব আৰু সো নেম অৰ্গানস দ্যাট ষ্ট'ৰস এন্ড ৰিলিজেস দ্য ইউৰিন আমাৰ বডিৰ কোনটো অৰ্গানে ইউৰিনটো ষ্ট'ৰ কৰে অকমান আগতে তোমালোকক মই ক'লোৱে ইউৰিনাৰী ব্লাডাৰ হয়নে আৰু কোনটো অৰ্গানে ৰিলিজ কৰে urinary bladder পৰা ৰিলিজ কৰি দিয়ে বাহিৰত উলিয়াই দিয়ে হেতু মই ক'লোৱে অলৰেডি হেতু আছে ইউৰেথ্ৰা হয় ন সো আনসাৰটো কি হ'ব আনসাৰটো সোৱা The purpose of making urine in the human body is to filter out nitrogenous waste from the body. Our body jonbor nitrogenous waste form hoy, he nitrogenous waste bur body pora dekhisane filter koribor karone urine formation our body hoy. ঠিক আছে urine formation to our body he karone hoy nitrogenous waste to filter kori uliai dibor karone ঠিক আছে all right the organ that stores urine is urinary bladder no koiswe aru juntu organ e urine to release kore from the body hetu ki boli koa hoy urethra boli koa hoy right so ekhini mo already koiswe so answer to tumalge ahile eneke likhibo pariba now moving on to the next question Mother is responsible for the sex of a baby. Okay, so sex of a baby mane gender. Eta baby gender tor babe. Hoine lingor babe responsible hoy matri goraki mother. Hetu koise. So tumalko khudise is this statement right? If yes or no, why? Tumalko khudise statement to correct hoine jodi hoy kyo hoy aru jodi correct no hoy kyo no hoy. Hetu khudise. So tumalke gom paisa your correct answer to ki hobo yes hobo ne no hobo to no hobo. Because at a baby gender to ketiao makor dara determine no hoy because at a bachar gender to ketiao make responsible no hoy dar karone hoy na kun responsible hoy father responsible hoy na new tothapi amar society ki hoy amar etio society bahut enekwa jega ase jot manhue bhabe je hontan eta jonmo howa he hontan dur lingo to makor karone ahise boli bhabe hoy na aru bahut jega ajiu ki hoy female feticide hoy na ছোৱালী সন্তান জন্ম হলে মাৰি দিয়ে আৰু মাকক অত্যাচাৰ কৰে কিন্তু তোমালকে তো জানিছা যে এটো মাকে কিতিয়াও কৰিব নোৱাৰে বিকজ মাকৰ তাতে একো হাত নাথাকে ঠিক আছে সো এটা বেবিৰ সেক্স টু ডিটাৰমাইন কৰে ফাদাৰ হে ঠিক আছে কেনেকৈ ডিটাৰমাইন কৰে মই হেতুও দি দিছো ইয়াতে সোৱা ৰিজন টু আমাক খুদিছে why খুদিছে no so you have to write the reason as well so reason to কি হয় সোৱা the child inherits either an X or Y chromosome from the father and always inherits an X chromosome from the mother Okay, so our body sex determination or karone one pair of chromosome thake tumalke jana hoy ne so female or body e duidal chromosome ki hoy X chromosome hoy aru father ba male or body edal X aru edal Y hoy right so father has two choices father e etu dibo pare bacha child ba Y chromosome to dibo pare hoy na noy kintu make dibo pare mane ki obviously jani buji nidiye to randomly hoy
ঠিক আছে আৰু মাকৰ লগত যেহেতুকে only X chromosome আছে so মাকে বাচ্চাটো কেৱল X chromosome দিব ঠিক আছে so মাকে বাচ্চাটোৰ মানে বাচ্চাটোৱে মাকৰ পৰা only X chromosome টোৱে পায় আৰু দেউতাকৰ পৰা X chromosome পাব পাৰে Y chromosome পাব পাৰে দুটা অপচন আছে দুটা চয়েস আছে ঠিক আছে এতিয়া চোৱা if a child receives an X chromosome from the father, the child is born female. Jetia as eta hontane deutakor pora X chromosome to pai he hontan to swali hontan hoi jonmo lav kore. Thik ase aru eta hontane jetia deutakor pora eta child le jetia eta baby e jetia deutakor pora Y chromosome to pai tetia lora ba boy child hisabe born hoy. Thik ase jonmo lav kore. So hitwe dia ase yate. Thik ase the child is born female. If the child receives a Y chromosome from the father, the child is born male. Therefore, the chromosome from the father decides the sex of the baby. ইয়াৰ পৰা আমি এটো গম পালো যে বাচ্চাটোৱে দেউতাকৰ পৰা কোনটো ক্ৰোমোজোম পাইছে হেতুৱেহে আসলতে বাচ্চাটোৰ লিংগ নিৰ্ধাৰণ কৰে হয় না নহয় সো এটা চাইল্ডৰ এটা বেবিৰ যে জেন্ডাৰটো কেনেকৈ ডিটাৰমাইন হয় হেতু ডিটাৰমাইন হয় দেউতাকৰ পৰা কোনটো ক্ৰোমোজোম হি বা তাই ইনহেৰিট কৰিছে হেতুৰ দ্বাৰা ঠিক আছে সো হেতুৱে দিয়া হৈছে আৰু এই কোৱেশ্চনটো প্ৰিভিয়াস ইয়াৰ আহি গৈছে সো देयर आर चांसेस আহিব পাৰে বিকজ এটা এটা ইম্পৰ্টেন্ট কনসেপ্ট হয় সো তোমালোকে লিখি লব পাৰিবা আনসাৰটো Now moving on to the next question. So mention the differences between aerobic respiration and anaerobic respiration. Aerobic respiration and anaerobic respiration are major differences udise mo differences khini agoteu tumalokor logot discuss korisu but still moi eti yate rakhisu because a question to previous year ahi goise. Here are not only one district yet bahut kina district or a question to ahise he karone moi yate rakhisu thik ase so aerobic respiration and anaerobic respiration are first of all difference to hoise je aerobic respiration takes place in presence of oxygen and anaerobic respiration takes place in absence of oxygen that is the primary difference thik ase yar uporiu in addition to that aru ki differences ase so aerobic respiration or complete breakdown of glucose occurs mane glucose to jor pura energy derive hoy he glucose to complete breakdown hoy thik ase in aerobic respiration thik ase aru anaerobic respiration or partial breakdown hoy mane juntu glucose or pura energy release hoy he glucose to completely breakdown no hoy thik ase so etia swa respiration to tumaloke jana kihor karone hoise respiration is that process by which energy is released hoy na noy so energy release kora hoy amar body by the process of respiration etia swa energy release kor pura hoy glucose or pura hoy ne eta yate jehetu ke glucose to complete breakdown hoise gotike aerobic respiration or energy to ki hoy besi release hoy Nigate swa aerobic respiration produces more energy aru efale less energy is produced in anaerobic respiration eto less energy kiyo hol karon glucose to partial breakdown hoise complete breakdown hoa nai thik ase so hetu karone aerobic respiration or comparison or anaerobic respiration or energy to kom produce hoy thik ase aru eta swa difference ase yate aerobic respiration or jubur end products hoy hebur ki hoy carbon dioxide and water Here, so aerobic respiration or energy to release hoy dar logote end product ki hoy carbon dioxide and water aru anaerobic respiration or end product ki hoy swa anaerobic respiration or end products to ethanol and carbon dioxide hobo pare hoy ne ethanol and carbon dioxide hobo pare jeneke juntu yeast hoy ba kisuman anaerobic bacteria khetrot hoy okay or lactic acid in animal muscles so lactic acid hobo pare in animal muscle juntu amar khetrotu hoy right lactic acid produce hoy all right etia swa yate kotha hol je yate end product carbon dioxide and water likhile it's correct right kintu anaerobic respiration or there are different types of end products dekhisan nai beleg dhornor end products pua hoy eta to hoise ethanol and carbon dioxide etu eta end product hoy beleg dhorne ulai ঠিক আছে এটা এটা বেলেগ ৰিঅ্যাকশন আৰু এটো হয় আৰু এটো সোয়া ল্যাকটিক অ্যাসিড হৈছে না বেলেগ প্ৰডাক্ট ঠিক আছে সো ল্যাকটিক অ্যাসিড কেতিয়াও আমি ইষ্টৰ ক্ষেত্ৰত দেখিবলৈ নাপাও বা এনাৰবিক ব্যাকটেৰিয়াৰ ক্ষেত্ৰত আমি দেখিবলৈ নাপাও ল্যাকটিক অ্যাসিড আমি এনিমেল মাসলস আমি যেটা কিবা হার্ড এক্সারসাইজ কৰো আমি হার্ড ওয়ার্ক কৰো তেতিয়া আমাৰ মাসল পেইন হয় মাসল স্ক্যাপ হয় না নহয় तो muscle cramp hoy I'm sorry muscle cramp hoy so hey muscle cramp ba muscle pain je hoy that is because of production of lactic acid or accumulation of lactic acid so tumaloke anaerobic respiration or jeta end products likhiba you have to write both ঠিক আছে ইথানল আৰু কাৰ্বন ডাই অক্সাইড তোমালকে লিখিব লাগিব because হেতুও প্ৰডিউস হয়
আৰু কিছুমান ক্ষেত্ৰত যে lactic acid produce হয় ethanol carbon dioxide produce নহয় you have to mention that as well তোমালোকে হেটো মেনশন কৰিব লাগিব ঠিক আছে সো হে কাৰণে মই ইয়াতে ব্র্যাকেটত দি দিছো lactic acid code produce হয় আৰু এটো ethanol আৰু carbon dioxide code produce হয় ঠিক আছে সো তোমালোকে এনেকৈ লিখিব লাগিব you cannot simply write ethanol and carbon dioxide কেৱল এনেকৈ লিখি নাহিবা ঠিক আছে ভুল হ'ব কাৰণ anaerobic respiration ৰ ethanol carbon dioxide কিছুমান ক্ষেত্ৰত হয় কিন্তু কিছুমান ক্ষেত্ৰত lactic acid produce হয় right okay now moving on to the next question it is what compare fossil fuel with solar energy a question to bahut kira districtত আহিছে so I thought মই তোমালোকক দিয়াটো ভাল হ'ব answer to so ইয়াতে সোৱা fossil fuel আৰু solar energy মাজত comparison কৰা হৈছে so fossil fuel to তোমালোকে গম পাইছাই non renewable sources of energy হয় তাৰ মানে এবাৰ যদি exploit হৈ যায় হয় না যদি এবাৰ যদি খতম হৈ যায় তাৰ পিছত আমি ঘূৰাই নাপাও at least in our lifespan হয় না আমি জিআই থকা লাগে যদি fossil fuel আমি জিআই থকা মাজতে যদি কেতিয়াবা শেষ হৈ যায় আমি যেতিয়ালৈকে জিআই থাকিম fossil fuel আমি নাপাও ঘূৰাই ন ৰিনিউ কৰিব নোৱাৰি আৰু ইফালে solar energy টো তোমালোকে জানা renewable source of energy হয় কাৰণ যোনটো source হয়টো কি হয় sun হয় নহয় so solar energy টো আমি পাই থাকিম so এটো renewable হয় okay second point of difference is that limited and will deplete over time fossil fuels বোৰ কি হয় limited হয় ঠিক আছে limited হয় আৰু হে reservoir পৰা কি হয় deplete হ'ব এটা টাইমত গৈ deplete হ'ব শেষ হ'ব মানে because amount limited হয় right আৰু ইফালে solar energy টো available as long as the sun exists so যেতিয়ালৈকে sun থাকিব তেতিয়ালৈকে আমি solar energy ঠিক আছে সো এটো কেতিয়াও শেষ নহয় ঠিক আছে at least sun থকালৈকে শেষ নহয় all right এতিয়া fossil fuels produce greenhouse gases and pollutants fossil fuel to আমি সোৱা fossil fuel হৈছে এটা fuel আৰু মই কৈছো যে fossil fuel to energy source হিচাপে ইউজ কৰিবৰ কাৰণে এটা কি কৰিব লাগে burn কৰিব লাগে হয়নে so burning of fossil fuel releases greenhouse gases and air pollutants হয় নহয় smoke ওলাই হয়নে carbon dioxide release হয় oxides of sulfur nitrogen release হয় so হেবোৰ কি হয় হেবোৰ হৈছে pollutants আৰু greenhouse gas carbon dioxide release হয় না নহয় so হেতু কাৰণে ইয়াতে দিয়া হৈছে কিন্তু solar energy ক্ষেত্ৰত do not produce greenhouse gases and pollutants so solar energy ক্ষেত্ৰত কেতিয়াও greenhouse gases বা pollutants produce নহয় ঠিক আছে আৰু কি আছে সোৱা found in specific regions fossil fuel পৃথিৱীৰ সকলো জায়গাতে পোৱা নাযায় reservoirs বোৰ হয় না নহয় কিন্তু sun টো তোমালোকে জানা it's globally available হয় না গোটেই দুনিয়াখনতে sun দেখা পায় হয় না সো গোটেই বছৰটো প্ৰত্যেক দিনা উলালেও হয় না কিন্তু উলাই এনেকুৱা নহয় যে কিছুমান জায়গাত মানে আৰ্থৰ কিছুমান জায়গাত you know where people are residing যত আছে মানুহ হয় না বসবাস কৰি আছে হে মানুহবোৰে sunlight দেখিবলৈ পোৱা নাই হেনেকুৱা কেতিয়াও হোৱা নাই so it's globally available and more effective in sunny regions আৰু যোনবোৰ regionত sunlight টো উলাই sunny region মানে গম পাইছা নহয় ৰ'দ জল বুলি যে কোৱা হয় খুব মানে কাৰাকে ৰ'দ উলাই সো হেবোৰত বেছি ইফেক্টিভ হয় solar energy টো ইউজ ভালকে কৰিব পাৰে মানুহে ঠিক আছে so these are the point of differences so ইয়াতে comparison বুলি দিয়া হৈছে so আমি differences কে লিখিছো because differences are also kind of comparison only ঠিক আছে okay now moving on to the next question a question to soa Rishab's parents have attached earlobes. What koriba? So eto question to dekhi gom paisa attached earlobe mane ki eto heredity pra ahise hone question to sa. What type of earlobe can be seen in Rishabh and his sister Riya? Yane na hint diya ase. Reason question to diya ase attached earlobes are a recessive trait. ঠিক আছে সো আমাক কৈছে attach earlobe মানে গম পাইছে নাই সংলগ্ন কাণৰ লটি সো সংলগ্ন কাণৰ লটি এটা অপ্ৰভাৱী চাৰিত্ৰিক বৈশিষ্ট্য বুলি দিছে মানে attach earlobes টো কি হয় recessive trait হয় ঠিক আছে আৰু এটা ফ্যামিলিত parents or attach earlobe আছে ঠিক আছে মানে recessive trait টো আছে আৰু বাচ্চা গিটাই কি পাব বাচ্চা গিটাৰ কাণৰ মানে earlobe টো কেনেকুৱা হ'ব হেতু আমাক সুধিছে সো what type of earlobes can be seen in Rishabh and his sister এটা তোমালোকে এটা কথা জানা যে recessive trait এটা express কেতিয়া হয় যেতিয়া homozygous conditionত থাকে তেতিয়া হয় না নহয় যেনেকে তলৰ ক্ষেত্ৰত tall বাস taller opposite to কি হয় dwarf হয় না নহয় সো তোমালোকে এটা কথা জানা যে dwarfৰ কাৰণে আমি small t টো ইউজ কৰো আৰু dwarf এক্সপ্ৰেছ হ'বৰ কাৰণে জেনেটিক কম্বিনেশন ফেৰু হ'ব লাগিব তেতিয়া এক্সপ্ৰেছ হ'ব হয় নহয় কিয় কাৰণ ইয়াৰ লগত এটা dwarf এটা recessive allele লগত যদি এটা dominant allele আহি যায় তেতিয়া কি হয় তেতিয়া এই recessive allele টোৱে এক্সপ্ৰেছ কৰিব নোৱাৰে right
এতিয়া ইয়াতে কৈছে যে attach earlobe to the recessive trait হয় তাৰ মানে আমি ইয়াৰ পৰা এটা কথা গম পালো যে এই ট্ৰেটৰ কাৰণে যি জেনেটিক কম্পোজিশন আছে সেই জেনেটিক কম্পোজিশনটো কি হয় হোমোজাইগাছ হয় না হোমোজাইগাছ হয় এটা ধৰি লোৱা attach earlobe মই এই एग्जांपल লৈছো attach earlobe ধৰা n বুলি লিখিছো ঠিক আছে সো ৰিসেসিভ হয় না স্মল n দি লিখিছো হয় না সো মাক আৰু দেউতাক দুজনৰে attach earlobe আছে সো মাক আৰু এনেকে থাকিব জিন গেটা আৰু দেউতাকৰো এনেকে থাকিব মই লৈছো एग्जांपल হে লৈছো যে n ঠিক আছে তোমালোকে যদি তোমালোকৰ কোৱেশ্চনটো মেনশন নকৰে কোনটো এলফাবেট ইউজ কৰিবা সো তোমালোকে নিজৰ ইচ্ছাৰে কিবা এটা ল'ব পাৰিবা একো কথা নাই ঠিক আছে মই তোমালোকক বুজাবৰ কাৰণে ইয়াতে লিখিছো তোমালোকে এইবোৰ লিখিব নালাগে ইয়াতে বিকজ আমাৰ জেনেটিক কম্পোজিশনটো নাই হুদা মোক সিম্পলি সুধিছে যে ঋষভ আৰু তাৰ সিস্টাৰে ৰিয়ায়ে কেনেকুৱা earlobe ৰিসিভ কৰিব ফ্ৰম পেৰেন্টস হেতুৱে সুধিছে ঠিক আছে এতিয়া ফাদাৰ আৰু এয়া আছে মাদাৰ আৰু এয়া আছে হয় নহয় এতিয়া চাবা হা যিহেতুকে ফাদাৰ আৰু মাদাৰ দুজনৰে লগত ৰিসেসিভ এলিলে আছে হয় না ডমিনেন্ট এলিল আছে জানো তেওঁলোকৰ লগত নাই সো অবভিয়াসলি বাচ্চা গিটা কি দিব এতিয়া ৰিসেসিভ এলিলে দিব হয় না সো ফাদাৰেও কি দিব স্মল এনে দিব মাদাৰেও কি দিব স্মল এনে দিব হয় লাগিলে হে ঋষভ হওক ঋষভৰ ভন্টি হওক লাগিলে আৰু সৰু ভন্টি হওক লাগিলে ঋষভৰ বায়েক হওক হয় নহয় সো আটাইবোৰে কি পাব মাক দেউতাকৰ পৰা ৰিসেসিভ এলিলটোৱে পাব সো অবভিয়াস কথা যে দুটা যদি ৰিসেসিভ এলিল থাকে সো বাচ্চা গিটাৰ ক্যাৰেক্টাৰ কোনটো এক্সপ্ৰেছ হ'ব ৰিসেসিভ ক্যাৰেক্টাৰটোৱে হয় না সো মাক দেউতাকৰ যদি ৰিসেসিভ ট্ৰেট আছে সো বাচ্চা গিটাৰো ৰিসেসিভ ট্ৰেটটোৱে ক্যাৰেক্টাৰিষ্টিকটোৱে এক্সপ্ৰেছ হ'ব সো অবভিয়াস কথা হয় ইয়াতে হেতু মই বুজালো হেতু তোমালোকক সো ইয়াৰে কাৰেক্ট এতিয়া কাৰেক্ট নহয় তাৰ মানে ইয়াৰে আনসাৰটো কি হ'ব এতিয়া সো ঋষভ আৰু তাৰ সিস্টাৰ ৰিয়াৰ earlobe টাইপটো কি হয় attached হয় ঠিক আছে মনত ৰাখিবা সোৱা since Rishab's parents both have attached earlobes and attached earlobes are a recessive trait so their genotype must be homozygous recessive হয় না homozygous recessive হ'ব হয় না homozygmo জাতক অপ্ৰভাৱী হয় না নহয় so they can pass on recessive alleles to their offspring so মাক দেউতাকে অফস্প্ৰিং লৈ সন্তানলৈ কেৱল ৰিসেসিভ এলিলটোৱে কি কৰিব পাৰিব দিব পাৰিব হয় না নহয় so both Rishabh and Riya will have attached earlobes as they inherit the recessive allele from both parents এতিয়া মাক দেউতাকে দুইজনে কেৱল ৰিসেসিভ এলিলে দিব পাৰিব so Rishabh আৰু ৰিয়াই দেউতাকৰ পৰা ৰিসেসিভ পাইছে মাকৰ পৰা ৰিসেসিভ so এক্সপ্ৰেছ কোনটো হ'ব ৰিসেসিভটোৱে হ'ব কাৰণ দুটা কপিয়ে কি হয় হোমোজাইগাছ হিহঁতৰ দেহলেও হোমোজাইগাছ কন্ডিশনতে আহিব হয় না নহয় চলো সো ইয়াৰে কাৰেক্ট আনসাৰ মানে কি এনেকে লিখিব লাগিব তোমালোকে সো এইটো মই তোমালোকক বুজালো আই হোপ তোমালোকে বুজি পাইছা right so আজিৰ কাৰণে ইমানে কোৱেশ্চনছ আসলে ষ্টুডেন্টস so আমাৰ নেক্সট যোনটো ওয়েডনেসডে হ'ব হে নেক্সট ওয়েডনেসডে মই তোমালোকৰ এইখিনি কোৱেশ্চনছ যে এছএমএছ মিডিয়ামৰ কাৰণে লৈ আনি তোমালোকে ক্লাছটো মিছ নকৰিবা কাৰণ এই কোৱেশ্চনছ খিনি মই আকৌ ৰিপিট কৰিছো এই কোৱেশ্চনছ খিনি প্ৰিভিয়াস ইয়াৰ আহি যোৱা কোৱেশ্চনছ হয় স্যাম্পল পেপাৰৰ কোৱেশ্চনছ হয় so there are chances যে কোৱেশ্চনছ খিনি ৰিপিট হ'ব পাৰে ঠিক আছে সো তোমালোকে হেতু কাৰণে ক্লাছটো মিছ নকৰিবা ঠিক আছে আই হোপ তোমালোকে বুজি পালা so thank you so much students যোনে মোৰ ক্লাছটো আজি জয়েন কৰিছা আৰু মই আকৌ এবাৰ কৈ দিও তোমালোকৰ হাফ ইয়াৰলি প্ৰেক্টিস সেশন আৰম্ভ হৈ গৈছে সো প্ৰেক্টিস সেশনৰ আজি মানে কি তোমালোকৰ হাফ ইয়াৰলি লৈকে মই তোমালোকক 4টা চ্যাপ্টাৰ প্ৰেক্টিস কৰাম হে চ্যাপ্টাৰ গিটাৰ 3টা বায়োলজিৰ হয় এটা ফিজিক্সৰ হয় সোৰ্সেস অফ এনাৰ্জি সো এই চ্যাপ্টাৰ গিটা মই তোমালোকক ৰিভিজন কৰাম তোমালোকৰ পৰীক্ষা লৈকে আৰু আজি আছিলে পাৰ্ট 1 তাৰ মানে কন্টিনিউ হ'ব সেশনটো ঠিক আছে তোমালোকৰ পৰীক্ষা লৈকে জিমান কৰাম ঠিক আছে ওকে সো নেক্সট ক্লাছত আমি আকৌ লগ পাম নেক্সট ক্লাছত এছএমএছ মিডিয়াম ষ্টুডেন্টস খিনি জয়েন হ'বা মিছ নকৰিবা ক্লাছটো কিবা ডাউট থাকিলে তোমালোকে মোক সুধিবা আৰু যোন ইংলিশ মিডিয়ামৰ ষ্টুডেন্টস আজি জয়েন হৈছিল আৰু লগত এছএমএছ মিডিয়াম ষ্টুডেন্টসও তোমালোকে জানা আজি ইংলিশ মিডিয়ামৰ ক্লাছ হয় ষ্টিল ইউ পিপল ওয়ার হিয়াৰ সো তোমালোককো মই থ্যাংক ইউ কৈছো আৰু লগতে তোমালোকৰ যদি কোনবা ইংলিশ মিডিয়াম ফ্ৰেন্ডস আছে সো তোমালোকে সেশনটো শেয়াৰ কৰি দিবা বিকজ হেল্প হ'ব পাৰে ইউ নেভাৰ নো ৰাইট সো হেল্প হ'ব লাগে সবৰে যাতে সবৰে পৰীক্ষা ভাল হয় না সো নেক্সট ক্লাছত আমি আকৌ লগ পাম ষ্টুডেন্টস তেতিয়া লৈ ভালকে থাকিবা খোৱা কৰি থাকিবা স্কুল গৈ থাকিবা পঢ়া শুনা কৰি থাকা আৰু হাফ ইয়াৰলি এক্সামটো ভাল হ'ব লাগিব হয় না থ্যাংক ইউ সো মাচ বাই বাই